নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল, আশা কৰোঁ আপোনালোক ভালে কুশলে আছে। মই এক বছৰেই হ'ল ভিডিঅ' নিদিয়া। আপোনালোকেও চাগে ভাবিছে ভিডিঅ' কিয় দিয়া নাছিলোঁ। তাৰ মূল কাৰণ হ'ল এইয়া, আমাৰ বেটা আহিছিলে আৰু ই আহিছিলে বুলি মানে ভিডিঅ' নবনোৱাকৈ থকা বুলি সেইটো কথা নহয়, মোৰ মানে গাটো বহুত বেয়া হৈ গৈছিলে, সেইটো কাৰণে মই ভিডিঅ' বনোৱা নাছিলোঁ। ভাবিছোঁ এতিয়া যেতিয়া বেটো আহি গ'ল এতিয়া মই ভিডিঅ' বনাব পাৰিম, তো আপোনালোকক আগলৈ ছাপৰ্ট কৰি যাব। তো ব'লক মেডিকেলত যোৱা অলপ চলপ ভিডিঅ' আছে, তো মানে ভিডিঅ'টো অকণমান আৰু স্মৃতি হিচাপে থৈ দিছোঁ, তো আপোনালোককো ভাবিলোঁ শ্বেয়াৰ কৰি দিওঁ। তো ব'লক চাব। तू ही रे मेरी खुशियाँ, मेरी खुशियाँ, मेरी खुशियाँ तू ही रे। मेरी दुनिया, मेरी दुनिया, मेरी दुनिया तू ही रे। मेरी खुशियाँ, मेरी खुशियाँ, मेरी खुशियाँ तू ही रे। रात दिन तेरे लिए सजदे करूँ, दुआएं मांगू रे। अपने लिए रब से तेरी बनाए मांगू रे। ले आई है जीवन की राहों में।